অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনেকৈ উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান চোৱা জয়ন্ত, তোমাৰ কোনো বেকিং নাই, তুমি এটা মিডিয়কৰ ল'ৰা, পৰীক্ষাটো ভাল হৈছে কিন্তু তোমাতকৈও ভাল ল'ৰা আছে। হয় ছাৰ। তুমি যেনেকৈ বিনা স্বাৰ্থত কাকো একো কৰি নিদিয়া, ময়ো তোমাক বিনা স্বাৰ্থত চাকৰি দিব নোৱাৰো। ছাৰ, আপুনি কি বিচাৰিছে মই নাজানো, কিন্তু এই মুহূৰ্তত মই যিকোনো মূল্যতে চাকৰিটো বিচাৰোঁ। সি এজনী ছোৱালীক ভাল পায়। কি ছোৱালীজনীক সি বিয়া কৰাম বুলি ভাবিছিল। এপইণ্টমেণ্ট লেটাৰত লিখা আছে নেকি যে ছোৱালীৰ লগত প্ৰেম কৰিব নোৱাৰে? ধৰা তেনেকুৱাই। কথাবোৰ খোলা খুলিকৈ কোৱাচোন। মই যদি তোমাক কথাটো নকওঁ, তোমাৰ প্ৰতি অন্যায় কৰা হ'ব। আচলতে চাকৰিটো ল'লে মই চেয়াৰমেনৰ জীয়েকক বিয়া কৰাব লাগিব। কি? অহ গড, সঁচা কৈছা? এইবোৰ কি হৈছে মালিনী? আপুনি অযথা বুজা মূৰত লৈ নুফুৰিব, বুজিছেনে? মই তাৰ লগত কথা পাতিছোঁ, সি আগৰজনী ছোৱালীক বিয়া নকৰায়। কি কৰিম, চাকৰিটো যে তাৰ বাবে বৰ প্ৰয়োজন। মোৰ মাত্ৰ এটাই চিন্তা লাগে, তাৰ হ'ব লগা ঘৈণীয়েকজনী ধনী ঘৰৰ ছোৱালী, ইয়াত কেনেকৈ থাকিব? এ চি গাড়ী এইবোৰ নহ'লে থাকিব পাৰিব জানো? এ চি গাড়ী এইবোৰ দিব চাগে তাইৰ লগত। আমাৰ এই ভঙাগড়ত এ চি, তাতে চিলিং নোহোৱা ঘৰ, আৰু গাড়ীখন ৰাখিবলৈ চোতালত ঠায়েই নাই দেখোন। তাতকৈ সিহঁতক এটা বেলেগ ঘৰত থাকিবলৈ দিব লাগিব, বুজিছা? কি বেলেগ ঘৰ? জয়ন্ত আমাৰ পৰা বেলেগে থাকিব? তুমি এইটো ক'লা? একেখন ঠাইতে সি বেলেগে থাকিব, আমি বেলেগে থাকিম, কেনেকুৱা লাগিব কওকচোন। তেন্তে কি কৰিবা? ঘৰ এটা সাজিবলৈ টকাও নাই, মাটিও নাই। তেনেহ'লে সি চাকৰিটো ল'বই নালাগে। নাই নাই, সেইটো নহ'ব, চাকৰিটো ল'বলৈ দিয়ক। তেওঁলোকে সকলো জানি বুজিহে দিছে, গতিকে কিবা এটা হ'ব দিয়ক, নহ'লে শহুৰেকৰ ঘৰতে আমি চব গৈ থাকিমগৈ। হেৰি, আপুনি বলিয়া হৈছে নেকি? হা, এইখন হিন্দী চিৰিয়েল পাইছে, আগতে চাকৰিটো হওকচোন, তাৰপিছত আমি চিন্তা কৰিম। হ'ব তেনেহ'লে। ল'ৰাটো কেনে লাগিল? বেছ ভালেই লাগিল, ধুনীয়াও, এনেইতো আপত্তি কৰিবলগীয়া একোৱেই নাই। বাকী থকাখিনি পিছত ঠিক কৰি দিম। কিন্তু এইৰ বা কেনে লাগিল? তাইৰটো কাকো ভাল নালাগে, যি নহওক বিয়াখন হৈ গ'লেই হয়। মোৰ কিন্তু কিবা এটা ভাল লগা নাই জানানে, কেনেকুৱা লাগে চোৱাচোন, বোলে চাকৰি দিম, ছোৱালী বিয়া কৰোৱা। হেৰা, মোৰ ইমানবোৰ ব্যৱসায়, আমাৰ ভৱিষ্যতৰ বাবে এটা শান্ত ল'ৰা লাগে, বুজিছা? বুজিছো, কি যে হ'ল দিনবোৰ, চবতে কেৱল ব্যৱসায়। তুমি মোক ভাল পোৱা? সন্দেহ আছে? নাই, কাৰণ তুমি মোক ভাল পাবলৈ বাধ্য, মই তোমাৰ স্বামী। আজি তোমাৰ বেলেগৰ লগত বিয়া হোৱা হ'লে তেওঁকো ভাল পোৱা হয়। সেয়াইতো স্বাভাৱিক, সেয়াই বাধ্যবাধকতা। বিয়াৰ আগতে যদি কাৰোবাৰ প্ৰেমিক আছিল, প্ৰেমিকা আছিল, তাকো পাহৰি যাব লাগিব। ইহঁতৰ কথা চিন্তা নকৰিবা, চকুৰ আগতে থাকিব, দে উইল বি হেপ্পী।
ৰচোন ৰ দৈ এচামুচ খাই যা। শুভ কামত গ'লে দৈ খাই যাব লাগে, কামত সিদ্ধি হয়। মা, আজি মই মদ খাই গ'লো চাকৰিটো পামেই, কাৰণ মই এতিয়া চেয়াৰমেনৰ হ'ব লগা যোৱা। কিনো কথাবোৰ ক, এইবোৰ কথা বেলেগক নকবি, বুজিছ? যা, ভালকৈ দিবি যা। দেউতা, অহ যা। মাজে মাজে মোৰ বৰ বেয়া লাগে জানা, মই এনেকুৱা এজন পিতৃ যি নিজৰ সন্তানৰ পৰা প্ৰেম ভালপোৱা কাঢ়ি আনিছো। কিনো কথাবোৰ কয়হে, সি মোক কৈছে নহয় ছোৱালীজনী বোলে বৰ চিম্পল সৰল, তাইক তাৰ ভাল লাগিছে। মোৰ বোধেৰে সি আচলতে বাধ্যত পৰিছে। ইজনী ছোৱালী বোলে তাৰ লগত বিয়া হোৱাৰ কোনো নিশ্চয়তা নাই, গতিকে তাইৰ পিছত দৌৰি কি লাভ? তাৰ সুখে আমাৰ সুখ, বুজিছা? সি সুখী হলেই হ'ল। কি হ'ল, মোবাইল অফ ৰাখিছা যে? তুমি ইয়াত থাকিব পাৰা বুলি আন্দাজ কৰি ইয়ালৈ গুচি আহিছো। নক'বা আৰু, বহুত কথা, ব'লা সেইফালে গৈ বহোঁগৈ। মোবাইলটো কি হ'ল? তাৰমানে মোবাইলটো কালি মোৰ হেৰালে। হেৰাল? কালি ৰাতিয়েচোন ফটো পঠাইছা, কথাও পাতিছা, তাৰপিছতহে হেৰাল? ইমান দামী মোবাইল এটা তোমাক মই প্ৰেজেণ্ট দিলোঁ, তুমি হেৰুৱাই পেলালা। আৰু এটা দি দিবা। পাপাক কিমান ফাঁকি দি থাকিব লাগে জানা টকা ল'বলৈ? পাপাৰ টকা কি কম আছে, দিবা, নহ'লে মোৰ লগত কণ্টেক্ট কেনেকৈ কৰিবা? হয়তো আজিৰ পিছত তোমাৰ লগত কণ্টেক্ট কৰাৰ মোৰ দৰকাৰেই নহ'ব। কি কি ক'ব বিচাৰিছা তুমি মোক? মোৰ বিয়া ঠিক হৈছে। কি, তোমাৰ বিয়া ঠিক হৈছে? ধেমালি কৰিছা তুমি মোক? নহয় মণি, সঁচাকৈ কৈছোঁ। ব'লা আমি পলাই যাওঁ, ঘৰৰ পৰা টকা লোৱা আৰু আমি পলাই গুচি যাওঁ। নপলাওঁ, মই মা পাপাক কেতিয়াও ঠগিব নোৱাৰোঁ। মোক পাৰা নহয়? মই তোমাক ক'ত ঠগিলো? কিমানবাৰ ক'লো যে কিবা এটা কৰা, কিন্তু তুমি মোৰ কথাত একো পাত্তাই নিদিলা। সদায় সদায় খালি নতুন অজুহাত আৰু টকা খুজিবা। মই ইমান বুৰ্বক নহয়, ঠগিছা তুমি মোক। বাহ, বৰ সোনকালে বুজি পালা, আৰু অলপ দিন চলা হ'লে ভাল আছিলে। ভাল দান এটা মাৰিম বুলি ভাবিছিলোঁ, তাকো দেখিছোঁ তুমি নষ্ট কৰি দিলা। মই যাওঁ। ইমান সহজতে যাব নোৱাৰা তাৰ? শুনা, তোমাক এৰিবলৈ হ'লে মোক 1,00,000 টকা লাগিব, কৈ দিবা পাপাক, নহ'লে তোমাৰ লগত যিমানবোৰ মোৰ ফটো আছে এৰি দিম বজাৰত। মোৰতো ইজ্জত নাই, ইজ্জত যাব তোমাৰ। মই পুলিচত যোৱা মানুহ, পুলিচত দি লাভ নাই, মোক যোৱা এতিয়া। আচ্ছা লীনা, মোক এনেকৈ ইয়ালৈ মাতি লৈ আনিলা যে, বেলেগ ক'ৰবাতো বহিব পাৰিলোহেঁতেন। তোমাৰ লগত মোৰ কথা আছে আৰু মই মুকলিকৈ পাতিব বিচাৰিছোঁ। বাহ, কোৱা। চোৱা জয়ন্ত, মই তোমাৰ লগতেই বিয়া হ'ম বুলি সিদ্ধান্ত ল'লোঁ আৰু তোমাৰ লগতেই থাকিম। চেষ্টা কৰিম তোমাৰ লগত সুখী থাকিবলৈ। যদি বিয়াখন হয় আমি দুয়োটাই চেষ্টা কৰিব লাগিব সুখী হ'বলৈ। এটা কথা মোক কোৱাচোন, তুমিতো মোৰ আগৰ বয়ফ্ৰেণ্ডৰ কথা জানাই, আৰু তাৰ কথালৈ কিন্তু তুমি মোক কেতিয়াও একো ক'ব নোৱাৰা। নকওঁ দিয়া, যদিহে তুমি তাৰ লগত সম্পৰ্ক নাৰাখা। সি বৰ বদমাছ ল'ৰা আৰু সি অশান্তিও কৰিব পাৰে। সেইবোৰ কথা চিন্তা নকৰিবা, সেইবোৰ কথালৈ মই একো নাভাবোঁ। তাৰমানে তুমি তোমাৰ গাৰ্লফ্ৰেণ্ডক সকলো বুজাই কৈছা? তাইৰ কথাবোৰ খুব ফ্ৰেংকলি লৈছো, তাইৰ পৰা একো প্ৰব্লেম নহ'ব। মোৰ বয়ফ্ৰেণ্ডো তেনেকুৱা হোৱা হ'লে? সমস্যা তোমাক লৈ নহয়, সমস্যা তোমাৰ দেউতাৰ প্ৰস্তাৱক লৈ। প্ৰস্তাৱ? কি প্ৰস্তাৱ? নালাগে দিয়া, পিছত কম, আৰু এনেও গম পাবাই নহয়। ক'ব নিবিচাৰা যদি মই জোৰ নকৰোঁ। ব'লা যাওঁ। অঁ, এই তুমি কিহত যাবা? গাড়ী আছে, তোমাকো নমাই দিম বোলা। ব'লা, শুনাচোন, আমি দুয়ো এনেকৈ মাজে মাজে লগ পাই থাকিব পাৰিমনে? পাৰিম ব'লা।
এইটো লাণ্ডাৰ লগতে খেল জমি আছে ন, সেইকাৰণে মোৰ লগত ব্ৰেকআপ। বলা বলা, মই নাযাওঁ। যাব লাগিব, নহ'লে কি কৰিম গম পাইছা নহয়। এইটোৱে তাৰমানে তোমাৰ বয়ফ্ৰেণ্ড এক্স? বলা, তাই তোৰ গাৰ্লফ্ৰেণ্ড আছিল, কিন্তু এতিয়া হ'ব লগা মোৰ ফিয়েন্স। অহ, শব্দটো চাগে বুজি পোৱা নাই নহয়, মোৰ বাক টপ্পা হ'বলগীয়া। গতিকে চাইলাম তহঁতক, বেইজ্জত কৰি দিম তহঁতক। তুমি মোৰ ছোৱালীক বিয়া কৰাম বুলি কথা দিছা নহয়? হয় ছাৰ, আপুনি যেতিয়াই কয়। তোমাক মই কৈছিলোঁ, আৰু এটা মোৰ চৰ্ত আছে। তুমি কাবেৰী নহয় জানো? হয়, পিছে তুমি? মই লীনা। অ' লীনা, মই তোমাৰ বিষয়ে শুনিছোঁ, পিছে দেখা দেখিহে হোৱা নাছিলোঁ। কোনে ক'লে তোমাক মোৰ বিষয়ে? চোৱা জয়ন্ত, তোমাৰ ইণ্টাৰভিউ ভাল হৈছে, এপইণ্টমেণ্ট লেটাৰ ৰেডি হৈছে, এই মাহতে পাবা, অহা মাহত জইন কৰিব পাৰিবা। থেংক ইউ ছাৰ, আপোনাক যে মই কি বুলি ধন্যবাদ জনাম। শুনা, ধন্যবাদৰ কথা নহয়, প্ৰথম কথা হ'ল, তুমি মোৰ ছোৱালীক বিয়া কৰাম বুলি কথা দিছা নহয়। হয় ছাৰ, আপুনি যেতিয়াই কয়। তোমাক মই কৈছিলোঁ, আৰু এটা মোৰ চৰ্ত আছে। হয়, আৰু মই সেইটো পূৰণ কৰিম বুলিও কৈছোঁ। বিয়াৰ পাছত তুমি মোৰ লগত থাকিবা। কি মানে ঘৰ যোৱাই? কিন্তু অঁ, তুমিয়ে কৈছিলা যিকোনো চৰ্ত তুমি মানি ল'বা। ছাৰ, মই দেউতাক এবাৰ সুধিব লাগিব। তোমাৰ দেউতাৰাই এইটো চৰ্ত মানি লৈছে। দেউতাই? অঁ। ছাৰ, মোক অকণমান ভাবিবলৈ সময় দিয়ক, মই কথাটো ঘৰত আলোচনা কৰি চাওঁ। এপইণ্টমেণ্ট লেটাৰ ইছ্যু হোৱাৰ আগতে খবৰটো দিবা। কাইলৈ ৰবিবাৰ ফেক্টৰী বন্ধ থাকিব, মণিক উঠাই আনিবি, তাৰ মোবাইলত কিছুমান ফটো আছে, চব ডিলিট কৰি পেলাবি, অলপ মৰম কৰিবি আৰু চুলিখিনি কাটি পেলাবি, তাক কবি এয়াই লাখ টকা, কৈ দিবি সি যদি আকৌ মোৰ ছোৱালীৰ ফালে মূৰ তুলি চাই তেন্তে ভিক্ষা খোজাৰো লায়ক হৈ নাথাকিব, লগত ৰঘুহঁতকো লৈ যাবি। তুমি কাবেৰী নহয় জানো? হয়, পিছে তুমি? মই লীনা। অ' লীনা, মই তোমাৰ বিষয়ে শুনিছোঁ, পিছে দেখা দেখিহে হোৱা নাছিলোঁ। কোনে ক'লে তোমাক মোৰ বিষয়ে? মোৰ এক্স বয়ফ্ৰেণ্ডে, মানে জয়ন্তই। কি? জয়ন্ত তোমাৰ এক্স বয়ফ্ৰেণ্ড? কি কৈছা তুমি এইবোৰ? পিছে এতিয়া মোৰ হৈ থকা নাই। তুমি তাক এতিয়াও ভাল নোপোৱা জানো? কি যে কোৱা, তাৰ দৰে ল'ৰা তাৰ লগত টাইম পাছ কৰিব পাৰিলে লাইফ টাইম ন' চান্স। তোমাৰ কাৰণে ভালপোৱাটো টাইম পাছ নহ'লে কি? এটা সাধাৰণ চাকৰি কৰা মানুহৰ ঘৰৰ বোৱাৰী মই কমনে? আজিৰ দিনৰ ছোৱালী হৈ মই কিন্তু ইমান বুৰ্বক হৈ থকা নাই। তোমাক লগ পাই ভালেই হ'ল, মোৰ মনৰ সকলোবোৰ শংকা আঁতৰ হ'ল। মোৰ বয়ফ্ৰেণ্ড আহিল, মই এতিয়া যাওঁ, বাই।
বাই। কিনা থাকে আমার ভবিষ্যৎ কি হব সেই কথা আপনি এবার ভাবি চাইছেন? পেনশনের টকায় আমি চলি যাম মালিনী, বেমার আজার হলে কি চাব আর? মালিনী, তোমার পর মানে একটা কথা লুকিয়ে রাখিছিল, কিন্তু আজি কব লাগিব। কি কথা? মানে আমার জয়ন্ত বহুত টকার মালিক হব, শহুরেকর সকলো সা সম্পত্তিয়ে তার হব, আর চাকরিটো থাকিবই, মাত্র সি শহুরেকর ঘর থাকিব লাগিব। শহুরেকর ঘর? নিজের ঘর থাকুতে সি শহুরেকর ঘর কেউ থাকিব? তেও বিচারিছে। তেও বিচারিলে হবনে? আপনি আপত্তি নগলে কেউ লাগিছিল নকরিল, কারণ পিতৃ হিসাবে তাক মই এটা চাকরি জোগাড় করে দিব নোৱাৰিলো। তার জীবনের পর তার প্রেমিকাজনীও কাহি আনিল, এটা চাকরি নহলে সি কি করে খাব, তার ভবিষ্যৎ তো কি হব? আর সি না থাকলে আমার ভবিষ্যৎ কি হব সেই কথা আপনি এবার ভাবি চাইছেন? পেনশনের টকায় আমি চলি যাম মালিনী, বেমার আজার হলে কি চাব আর? মই মরিলেও তুমি পেনশন পাবা, তার সুখটোহে আসল সুখ। হব দিয়া, সন্তানের সুখে জানো, মাক দেউতাকর আসল সুখ নহয়, সি বহুত টকার মালিক হব মালিনী। বুঝিল, আপনি সকলো করে মোক মাত্র জানাইছে, লড়া ছোৱালীবোৰ তো সদায় দেউতাকরে হয়, কতো মাকর হয়। হব দিয়ক। নহব দেউতা, তুমি তোমার পুত্রর কারণে জলাঞ্জলি দিলে নহব ন? পুত্র হিসাবে মোরও কর্তব্য নাই জানো? তুমি অবসর ললে আমি এখন দোকান দিম দিয়া, তুমিও বহিবা ময়ো বহিম, তিনিটা মানুহে চলি যাম দিয়া। জয়ন্ত দেউতা, তুমি কেনেকে ভাবিলা যে মই অকলশরিয়া করে এড়ি থৈ গুছি যাম? না দেউতা, মই তোমারহে লড়া, তোমার। জয়ন্ত, অসময়ত আহিলো, ক্ষমা করব। কইছো নহয় মোক চাকরিটো নালাগে বলি। রবা ডেকা লড়া, মেরিটর বলতে তুমি চাকরিটো পাবা, বিশ্বাস হওয়া নাই যদি অফিসত সুধিয়া, মোর বাবে নহয়। শুনক হাজরিকা দেউ, আমার একটা নিয়ম আছে, লড়ার ঘরে আহি বিয়ার প্রস্তাব দিব লাগে। সকলোখিনি যদিও আগবাঢ়িছে, নিয়ম মতে মই প্রস্তাবটো দিবলৈ আহিলো। এও আহিছে, গাড়িতে আছে, কিন্তু ঘর জুয়াই। এনেকুৱা এজন লড়াক ঘর জুয়াই করার সাহস মোৰ নাই, যি মাক দেউতাকৰ কাৰণে চাকৰিটোও বাদ দিব পাৰে। গতিকে ছোৱালীজনীক আপোনালোকে বোৱাৰী হিচাপে আদৰি লওক আৰু আমাক উদ্ধাৰ কৰক। এয়া আপুনি কি কৰিছে? পাব সেইটো কথা মনত থাকিল। মা দেউতাৰে এই কথাখাৰ গম পোৱাৰ পিছত মনত কিমান দুখ পাব সেইটো হলে বুজিব নোৱাৰিলে। নাৰী ৰে না, নাৰী ৰে না, নাৰী ৰে না।
অমিতা পুত্ৰ অহা সপ্তাহৰ কাহিনী অচল টকা উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙা।